নমস্কাৰ বন্ধু বান্ধৱীসকল জিতুছৱাল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ফটোশ্বপ ৰিলেটেড এটা সৰু ভিডিঅ' লৈ আহিছোঁ, যোনটো ভিডিঅ'ত আপোনালোকে ক'লা বৰণীয়া ইমেজ এটা কি ধৰণে আপোনালোকে অকণমান হোৱাইট মানে বগা বৰণ কৰিব পাৰিব। একদম পুৰণা ভাৰ্চন ফটোশ্বপ যোনটো 7.0 এই ভাৰ্চনটোত আপোনালোকে কি ধৰণে কৰিব পাৰিব এই বিষয়টোৰ ওপৰত আজি আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিছোঁ। তো ঠিক আছে, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। আহক আমি ডাইৰেক্ট আমি ফটোশ্বপলৈ যাওঁ, কি ধৰণে আমি কৰিব পাৰিম জানি লওঁ। তো দেখিছে মোৰ ইয়াত ফটোশ্বপটো খোলা আছে। তো ইয়াতে মই অলপ ক'লা বৰণীয়া এজনী ছোৱালীৰ ফটো লৈছোঁ, যোনখন ফটো এতিয়া আমি অলপ হোৱাইট কালাৰৰ কৰিম, মানে দেখাত বগা লাগিব তাইক। এতিয়া অলপ মাগু বৰণীয়া দেখি আছে, তো তাইক অলপ বগা ধৰণৰ হৈ যাব। তো কি ধৰণে আমি ইয়াক বগা কৰিম, তো গোটেইখিনি ষ্টেপ আপোনালোকে এই ভিডিঅ'টোত জানিব পাৰিব। বহুত বেছি দীঘলীয়া ভিডিঅ' নহয়, সৰু ভিডিঅ'। তো গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ চাই থাকক। তো গোটেই প্ৰচেছটো আপোনালোকে গম পাই যাব কি ধৰণে আপোনালোকে এখন ফটো বগা কৰিব পাৰিব। তো এনেকৈ ফটো এখন লৈ ল'ব আপোনালোকে, যিখন ফটো আপোনালোকে বগা কৰিব লাগে। তো ফটোখন লৈ লোৱাৰ পাছত আপোনালোকে প্ৰথমতে আপোনালোকে ইয়াত যোনটো ফৰগ্ৰাউণ্ড আৰু বেকগ্ৰাউণ্ড আছে, তো এই দুইটা আপোনালোকে হোৱাইট কৰি ল'ব লাগিব। কালাৰটো পূৰা হোৱাইট কৰি ল'ব দুইটা ছাইড। এইটো দেখিলে দুইটা হোৱাইট কৰি ল'লোঁ। হোৱাইট কৰি লোৱাৰ পাছত আপোনালোকে যোনটো ব্ৰাছ টুল আছে, এই ব্ৰাছ টুলডালত গুচি যাব। ব্ৰাছ টুলডালত গুচি যোৱাৰ পাছত আপোনালোকে কি কৰিব, ইয়াক ডুপ্লিকেট লেয়াৰ অ'পেন কৰি ল'ব। তো আপোনালোকে এনেকৈ ডুপ্লিকেট লেয়াৰটো কৰি ল'ব। ডুপ্লিকেট লেয়াৰটো কৰাৰ পাছত আপোনালোকে ব্ৰাছ টুলডাল লৈ ইয়াতে হোৱাইট কালাৰটো পেইণ্ট কৰিব। এনেকৈ পেইণ্ট কৰিব। মই অলপ স্পীডত কৰি দিছোঁ, সেইটো কাৰণে অলপ থাকি যাব পাৰে, আপোনালোকে লাহে ধীৰে কৰিব। তো এনেকৈ হোৱাইট কালাৰ এনেকৈ পূৰা ফুল বডিত য'ত য'ত মাংস দেখি পোৱা গৈছে এইবোৰ পূৰা আপোনালোকে হোৱাইট কালাৰটো মাৰি দিব। এনেকৈ হোৱাইট কৰি লোৱাৰ পাছত হৈ গ'ল, গোটেইটো আমাৰ হোৱাইট হৈ গ'ল। সৰু কৰি চাই লওক, এইটো গোটেইটো হোৱাইট হৈ গ'ল। যোনবোৰ গাৰ মাংস আছে গোটেইখিনি হোৱাইট কৰি দিয়া হৈ গ'ল। তাৰপাছত এতিয়া কি কৰিব লাগিব, যোনটো লেয়াৰটো আছে এই লেয়াৰ আপোনালোকে নৰ্মেল হৈ আছে। তো এতিয়া আমি নৰ্মেলটো জেগাত আমি ইয়াত ডাইৰেক্ট ছফ্ট লাইট কৰি দিব লাগিব। ছফ্ট লাইট কৰি দিয়াৰ পাছত ইয়াতে দেখিব প্ৰথম অৱস্থাত ই অলপ ব্ৰাউনি টাইপ আছিলে, তো এতিয়া পূৰা হোৱাইট দেখিছে ন, ব্ৰাইট দেখিছে। এনেকৈ আপোনালোকে ব্ৰাইটটো কৰিব পাৰিব। এতিয়া আপোনালোকে ইয়াত আৰু অলপ এডিটিং কৰি দিব পাৰে। তো কেনেকৈ এডিটিং কৰিব, ইয়াতে আপোনাৰ যোনটো চকুটোতো পূৰা ফুল ব্লেক লগা নাই, আইব্ৰ'টো অলপ বগা হৈ গৈছে, হোৱাইট হৈ গৈছে। চ' সেইটো কাৰণে ইৰেজাৰ টুলটো লৈ ল'ব আৰু ইয়াক অলপ চাইজত ধুনীয়াকৈ কাটি দিব। এইটো আপোনালোকে ভালকৈ মিলাই দিব। মই জাষ্ট আপোনালোকক দেখাবৰ কাৰণে কৈ দিছোঁ। তো এনেকৈ মিলাই দিব। আৰু এইটো যোনটো চেলাৰীটো আছে, চেলাৰীটো আপোনালোকে এনেকৈ আগৰ কালাৰটোত লৈ আহিব। ঠিক একেধৰণে এইটো লৈ আহিব। তাৰপৰা এইটো চকুটো তাৰপিছত অলপ লিপষ্টিকটো কাৰা হ'বলৈ হ'লে এইটো আপোনালোকে ইয়াতে চাফা কৰি দিবলৈ ধুনীয়াকৈ মিলাই মেলি তো দেখিছে অলপ লুকটো অৰিজিনেল লুকত আহিছে। তো আপোনালোকে আৰু ধুনীয়াকৈ কৰিব পাৰিব। জাষ্ট আপোনালোকক মই দেখাৰ বাবে অলপ জল্দি কৰি দিলোঁ। তো দেখিলে খুব কম সময়ৰ ভিতৰতে আপোনালোকে এখন ব্লেক হৈ থকা ফটো আপোনালোকে পূৰা সহজ উপায়েৰে কম টাইমত আপোনালোকে ফটোশ্বপৰ এখন ব্ৰাউনি টাইপৰ ফটো হোৱাইট কৰিব পাৰিব। তো এই ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। যদি সেই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰাৰ লগতে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু যদি এই চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।